নমস্কাৰ ঈশা নিউজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এটা বিশেষ খবৰৰ মাজলৈ আদৰণি জনাইছোঁ দেশত নাৰী সুৰক্ষা ক'ত বিভিন্ন সময়ত প্ৰত্যেক দিনে বুলি ক'লেও ভুল কোৱা নহয় নাৰীৰ ওপৰত অমানসিক অত্যাচাৰ অব্যাহত আছে নাৰী ধৰ্ষণ নাৰী ধৰ্ষণৰ বলি হৈছে অমানসিক অত্যাচাৰৰ বলি হৈছে এনে হোৱা দেখা নাই যে দেশৰ প্ৰেক্ষাপটত কোনোবা দিনা নাৰী ধৰ্ষণৰ ঘটনা সংঘটিত হোৱা নাই আপুনি যেতিয়াই পেপাৰখন মেলি লয় যেতিয়া মাধ্যমৰ সৈতে আপুনি চকু ফুৰাই তেতিয়া দেখিবলৈ পাব যে প্ৰত্যেক দিনে দেশত ধৰ্ষণৰ কাণ্ড সংঘটিত হৈ আহিছে আৰু শেহতীয়াকৈ উত্তৰ প্ৰদেশত যি এক অতি বৰ্বৰ কাণ্ড সংঘটিত হৈছে ধৰ্ষণ কাণ্ড সংঘটিত হৈছে য'ত এগৰাকী যুৱতীক কাটি পেলোৱা হৈছে চিঙি পেলোৱা হৈছে জিভা অমানসিক অত্যাচাৰ কৰাৰ পৰৱৰ্তী সময়ত তেওঁৰ জিভা কাটি পেলোৱা হৈছে চিঙি পেলোৱা হৈছে এয়া কোনো নতুন ঘটনা নহয় এয়া একমাত্ৰ এটা উদাহৰণ বুলি কলেও কোৱা নহব দেশত অতীজৰে পৰা নাৰীৰ ওপৰত এনেধৰণৰ অমানসিক অত্যাচাৰ চলি আহিছে আমি এই সন্দৰ্ভত সেই বিশেষ ঘটনাটো কি আছিল এই মুহূৰ্তত আমি সেয়া জনাব খুজিছো পুনৰ এবাৰ আৰু সেয়া আমাক জনাব আমাৰ সতীৰ্থ নিতুমণি গগৈ এই মুহূৰ্তত আমি নিতুমণি গগৈৰ কাষলৈ গৈছো হয় নিতুমণি যিয়ে উত্তৰ প্ৰদেশত কালিৰ দিনটোত এগৰাকী যুৱতীয়ে প্ৰাণ হেৰুৱাইছে বৰবৰ ধৰ্ষণ কাণ্ডৰ হৈছে সেই যুৱতীগৰাকী প্ৰকৃততে সেই ঘটনাটো কি আছিল হয় চিম্পী গগৈ প্ৰায় দুসপ্তাহৰ পূৰ্বে সংঘটিত হৈছিল জঘন্য ধৰ্ষণ কাণ্ড ছেপ্তেম্বৰত জ্যেষ্ঠ ভাতৃ আৰু মাতৃৰ সৈতে ঘাঁহ কাটিবলৈ গৈছিল যুৱতীগৰাকী কিন্তু যুৱতীগৰাকীৰ জ্যেষ্ঠ ভাতৃ ঘাঁ লৈ সোনকালে উভতিছিল ঘৰলৈ আৰু ইয়াৰ পাছতে যুৱতীগৰাকীয়ে মাতৃৰ সৈতে ঘাঁহ কাটি আছিল কিন্তু মাতৃৰ পৰা কিছু নিলগত আছিল যুৱতীগৰাকী আৰু ইয়াৰে যেন সুযোগ লৈছিল চাৰি নৰপিখাছে আৰু মুখত এখন দুপাতে যুৱতীগৰাকীক মেৰিয়াই লৈছিল আৰু ইয়াৰ পাছতে সংঘটিত কৰিছিল এই জঘন্য কাণ্ড আৰু মাতৃয়ে যেতিয়া যুৱতীগৰাকীক বিচাৰিছিল তেতিয়া নেদেখিছিল বাবে ওচৰে পাঁজৰে তেওঁ বিচাৰিছিল আৰু অতি মুমূৰ্খ অৱস্থাত উদ্ধাৰ কৰিছিল যুৱতীগৰাকীক আৰু ইয়াৰ পাছতে উত্তৰ প্ৰদেশৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যুৱতীগৰাকীক আৰু যুৱতীগৰাকীক ইমান নিৰ্মম ভাৱে অত্যাচাৰ চলোৱা হৈছিল যে গলধনৰ তিনিডালকৈ সাৰ ভাঙি গৈছিল আৰু জিভা পৰ্যন্ত ছিঙি দিয়া হৈছিল যুৱতীগৰাকীক আৰু ইয়াৰ পাছতে যুৱতীগৰাকীক প্ৰথম অৱস্থাৰ পৰাই প্ৰয়োজন হৈছিল অক্সিজেনৰ আৰু সেইবাবে সোমবাৰে উন্নত চিকিৎসাৰ বাবে দিল্লীলৈ প্ৰেৰণ কৰা হৈছিল আৰু কালিৰ দিনটোত যুৱতীগৰাকীয়ে প্ৰাণ হেৰুৱাইছে অভিযোগ উত্থাপিত হৈছে উত্তৰ প্ৰদেশ আৰক্ষীয়ে কিন্তু দোষীক ৰক্ষণাবেক্ষণ দিছে বা উত্তৰ প্ৰদেশ আৰক্ষীয়ে কিন্তু যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তৎ মুহূৰ্তে সেয়া কিন্তু দেখিবলৈ পোৱা নগল হয় নিতুমণি হয় চিম্পী এই ক্ষেত্ৰত ক'ব লাগিব যে যিহেতু চৈধ্য ছেপ্তেম্বৰতে সংঘটিত হৈছিল এই ঘটনা আৰু যুৱতীগৰাকীৰ পৰিয়ালে অভিযোগ কৰিছে যে এই ক্ষেত্ৰত আৰক্ষীয়ে প্ৰথম অৱস্থাত তেওঁলোকক যিদৰে সহযোগ কৰিব লাগিছিল কিন্তু সেইদৰে সহযোগ কৰা নাছিল বুলি অভিযোগ উত্থাপন কৰিছে পৰিয়ালে অৱশ্যে এটা কথা ক'ব লাগিব যে সম্প্ৰতি চাৰি নৰবিখা জেলত আছে হয় এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইবাৰ মই আহিছোঁ মোৰ সতীৰ্থ পৰিমিতা চেতিয়াৰ কাষলৈ যিহেতু নিতুমণি গগৈয়ে উল্লেখ কৰিলে সমগ্ৰ ঘটনাটো কেনেধৰণে আচলতে যুৱতীগৰাকীৰ সেই বৰ্বৰতাৰ বলি হৈছিল শেহতীয়া খবৰ আপোনাৰ হাতত আৰু কি আছে হয় চিম্পী গগৈ উত্তৰ প্ৰদেশত প্ৰায় দুসপ্তাহৰ পূৰ্বে যি বৰ্বৰ কাণ্ড সংঘটিত হৈছে এগৰাকী বিছ বছৰীয়া যুৱতীক ধৰ্ষণৰ পাছত অতি নিৰ্মমভাৱে প্ৰসাৰ কৰাৰ পিছত যোৱাকালি তেওঁৰ মৃত্যুমুখত পৰিছে তেওঁৰ জিভা পৰ্যন্ত ছিঙি দিছিল চাৰি নৰ পিখাছে আৰু তাৰ পাছতে ঘটনাৰ এই ঘটনাক লৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও উচিত ন্যায় বিচাৰৰ বাবে তদন্ত কৰিবৰ বাবে তেওঁ আহ্বান জনাইছে আৰু তাৰ পাছতো ইউ পিৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম অৰ্থাৎ এছ আই টি তিনিজনীয়া সদস্যৰে এখন কমিটি গঠন কৰি দিছে আৰু য'ত থাকিব শ্ৰী চন্দ্ৰপ্ৰকাশ উপ আৰক্ষী মহাপৰিদৰ্শক শ্ৰীমতী পুনম আৰু সেনা প্ৰধান থাকিব আৰু তেওঁলোকৰ মাজত আলোচনা হৈ আলোচনা কৰিবৰ কাৰণে আৰু উচিত ন্যায় তদন্ত কৰিবৰ কাৰণে তেওঁলোকৰ তিনিজনীয়া সদস্যৰে এছ এছ আই টি গঠন কৰি দিছে আহ তাৰ পাছত যোগী আদিত্যনাথে কৈছে যে এই ঘটনাৰ তদন্ত এই ঘটনাৰ শাস্তিৰ যি বিহা হয় ফাৰ্ষ্ট ট্ৰেক আদালতৰ জৰিয়তে হব লাগে বুলি তেওঁ জনাইছে তেওঁৰ এক টুইটযোগে ইউ পিৰ যি টুইট চি এমৰ টুইটৰ জৰিয়তে এই কথা প্ৰকাশ কৰিছে কিন্তু থোৰতে এটা কথা কওঁ চিম্পী ইতিহাসৰ পাত লুটিয়াই আপুনি দেখিব অসমৰ প্ৰেক্ষাপটত কি ভাৰতৰ প্ৰেক্ষাপটত কি বিশ্বৰ প্ৰেক্ষাপটত প্ৰতিদিন প্ৰতি নিয়ত এগৰাকী কন্যা ধৰ্ষিত হয় তাৰ পাছতো উপযুক্ত শাস্তিৰ অভাৱত অভাৱতেই প্ৰতিদিনে এনেধৰণৰ অনুৰূপ ঘটনা সংঘটিত হৈছে শৌশিদিনাৰ দামিনীকাণ্ড দামিনী কাণ্ডৰ অত্যাচাৰ যি দামিনীকাণ্ডৰ যি ন্যায় সেই অত্যাচাৰৰ ন্যায়ৰ তদন্ত দিবলৈ যাওঁতে লাগিলে এটা দীৰ্ঘকালীন সময় তাৰ পাছতো সৌ সিদিনা এগৰাকী ডক্টৰক মহিলা ডক্তৰক এনেদৰে নিশংসভাৱে ধৰ্ষণ কৰি হত্যা কৰিছে তাৰ পাছত এগৰাকী বৃদ্ধা আৰু অসমতো অসমৰ প্ৰেক্ষাপটতো সৌ সিদিনা অৰ্ণমাই বৰাৰ ঘটনা নলবাৰী তেজপুৰ ইত্যাদিকে ধৰি বহুতো বিভিন্ন ঠাইত অসমৰ বিভিন্ন ঠাইত এনেধৰণৰ ঘটনা সংঘটিত হৈছে কিন্তু এক এনে নিৰ্মম ঘটনাৰ পাছতো এক উপযুক্তমূলক শাস্তি বিহা আজিও পৰিলক্ষিত নহ'ল অৱশ্যে দামিনীকাণ্ডৰ যি হত্যা সেইসকলক যিসকল দুৰ্বৃত্ত দুৰ্বৃত্ত বুলিয়ে কৈছো এই পাষান হৃদয়ৰ সেই দুৰ্বৃত্তকেইটাক শাস্তি দিওঁতে লাগিল একাল সময় দীৰ্ঘকালীন এক সময় লাগিল তাৰ পাছতো কিন্তু দেখা পোৱা গৈছে এই ঘটনা সংঘটিত হৈ আছে গতিকে হয় প্ৰমিতা আচলতে যি দেশৰ আমাৰ যি ন্যায়িক ব্যৱস্থা আইনী ব্যৱস্থা এই ধৰ্ষণ কাণ্ডক লৈ সেয়া কিন্তু অধিক কটকটীয়া সটো অতি প্ৰয়োজন আমি এই সম্পৰ্কে বিতংভাৱে কথা পাতিম কিন্তু আমাৰ হাতত মৃত্যুৰ পূৰ্বে যুৱতীগৰাকীয়ে এক মন্তব্য প্ৰকাশ কৰিছিল কি মন্তব্য প্ৰকাশ কৰিছিল আমি এই মুহূৰ্তত সেয়া শুনাই লব খুজিছো कब एक, एक बार और रेप करने, की कोशिश की, अच्छा, रेप करने की, की कोशिश की थी पहले अच्छा इससे पहले रेप करने की कोशिश की थी की थी लेकिन क्या हुआ तो भाग आए थे कुछ हुआ कि नहीं कुछ हुआ नहीं अच्छा अच्छा तो रवि कह रहा था कुछ हुआ कि नहीं कब एक बार, तो एक, एक बार और रेप, रेप करने की कोशिश की थी पहले तो अच्छा इससे पहले रेप करने की, की कोशिश की की थी थी लेकिन क्या हुआ भाग तो आए थे तो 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 मुझे रहा, कुछ हुआ कुछ हुआ नहीं अच्छा अच्छा तो रवि कह रहा था कुछ हुआ कि नहीं আৰু এয়া আছিল যুৱতীগৰাকীৰ মন্তব্য আৰু মৃত্যুৰ পূৰ্বে যুৱতীগৰাকীয়ে আৰু স্পষ্টকৈ উল্লেখ আছে যে ইয়াৰ পূৰ্বেও তেওঁক কিন্তু ধৰ্ষণৰ দৰে ঘটনা সংঘটিত কৰাৰ অপচেষ্টা কৰিছিল কিন্তু চাৰিজনে আৰু এই মুহূৰ্তত যে যি চাৰিজন অভিযুক্ত বৰ্তমানে কিন্তু জেলত আছে সেই চাৰি অভিযুক্ত আৰু এই সন্দৰ্ভত আমাৰ যুৱতীগৰাকীৰ ভাতৃৰ মন্তব্য আছে এই মুহূৰ্তত আমি ভাতৃ মন্তব্যটো শুনাই লৈছো যিয়া গা উচমে আপলো কি আপকে পৰিবাৰ কি স্বীকৃতি থি नहीं अपनी मर मर्जी से लगाई है उन्होंने ठीक है आप लोग शोक में हैं दुख में हैं लेकिन ताले में बंद हैं अपने ही घर में जी क्यों ये नौबत है हम लोगों को डर है पुलिस वालों को वो हमारे साथ जबरदस्ती कर रहे हैं वो अच्छा। वहाँ शमशान ले जाने के लिए अच्छा तो आप लोग शमशान नहीं जाना चाहते थे। जी हमने बोला है कि सुबह हम लगाएंगे हमारे जो भी परिवार के लोग हैं वो बोल रहे हैं कि सुबह लगाएंगे रात हो गई अभी ठीक है अब आप न्याय के लिए क्या मांग रखना चाहते हैं क्या कहना चाहते हैं सरकार से हम यही कहेंगे कि हमें न्याय जांच होनी चाहिए उत्तर प्रदेश सरकार से हमारा यही और दोषियों को फांसी होनी चाहिए ठीक है और कुछ चाहते हैं सरकार से आप और सम्मान वापस चाहिए और सुरक्षा चाहिए आप अपने ही घर में इतने सुरक्षित हैं कि आपको ताला बंद करके रहना पड़ रहा है तो जी सुर... डर की वजह से हम लोग यहाँ पे अंदर प्रशासन तो से बहुत प्रेशर डाला हुआ है अब तक जो जांच प्रक्रिया चल रही है जो गिरफ्तारी हुई क्या आप उससे संतुष्ट नहीं है नहीं, नहीं संतुष्ट है जब, जब तक फांसी नहीं लगेगी और न्यायिक नहीं मिलेगा उत्तर प्रदेश सरकार तो से आपको स्थानीय पुलिस प्रशासन पर क्या भरोसा नहीं है नहीं भरोसा है आप न्यायिक जांच की मांग करते हैं जी न्यायिक जाँच এয়া আছিল ভাতৃৰ মন্তব্য আৰু ভাতৃৰ মন্তব্যটো স্পষ্ট হৈছে যে স্থানীয় যি আৰক্ষী প্ৰশাসন সেই আৰক্ষী প্ৰশাসনৰ ওপৰত কিন্তু ভৰসা নাই এওঁলোকৰ এয়া কিন্তু এয়া কোনো নতুন কথা নহয় যেতিয়াই এনেধৰণৰ ঘটনা সংঘটিত হয় ভাৰতৰ আমাৰ দেশৰ যি বা একোখন এটা একোটা অঞ্চলৰ যি আৰক্ষী বিভাগ থাকে সেই আৰক্ষী বিভাগৰ ওপৰত কিন্তু ভৰসা কৰিব পৰা বিধৰ মুঠেও নহয় ইতিমধ্যে স্পষ্ট কৰি দিছে ভাতৃগৰাকীয়ে এই কথা আমি এইবাৰ আহিছোঁ আমাৰ মোৰ সৈতে উপস্থিত থকা সংহতি অধিকাৰীৰ সৈতে ওচৰলৈ আৰু তেওঁৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰি যে ইতিমধ্যে যিহেতু ভাতৃগৰাকী মন্তব্য দেখিবলৈ পোৱা গ'ল যে স্থানীয় প্ৰশাসন আছিল আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা কিন্তু যেনেধৰণৰ এটা আস্থা সূচক তেওঁলোকে এটা স্থিতি দেখিব লাগিছিল সেই স্থিতি নেদেখিলে আৰু যিহেতু ঘটনাটো কালিৰ দিনটো নহয় মঙ্গলবাৰৰ দিনটোত আচলতে যুৱতীগৰাকীৰ মৃত্যু হৈছে কিন্তু তাৰ কিছুদিনৰ পূৰ্বে ঘটনাটো সংঘটিত হৈছিল তেতিয়া কিন্তু দেখিবলৈ পোৱা গৈছিল আৰক্ষী প্ৰশাসনে যিটো তৎপৰ হব লাগিছিল ঘটনাটো কেন্দ্ৰ কৰি কেনেধৰণৰ কিন্তু তৎপৰ হোৱা পৰিলক্ষিত নহ'ল এই সন্দৰ্ভত আপুনি কি কব আৰক্ষী প্ৰশাসনে আচলতে ক'ৰবাত নহয় ক'ৰবাত দোষীসকলক আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিয়ে নেকি হয় চিম্পী আচলতে এয়া সঁচাকৈ খুব লজ্জাজনক এটা ঘটনা আৰু খুব লোমহৰ্ষক এটা ঘটনা নাৰীসকলৰ কাৰণে আমাৰ দেশৰ যিসময়ত সেই যুৱতীগৰাকীক ঊনৈছ বছৰীয়া যুৱতীগৰাকীক ধৰ্ষণ কৰাৰ ধৰ্ষণ কৰা হৈছিল দলীয়ভাৱে তেওঁৰ জিভা কাটি দিয়া হৈছিল মৃত্যু মৃত্যুৰ পৰা হত্যা কৰাৰ চেষ্টা কৰা হৈছিল সেই সময়ত কিন্তু স্থানীয় আৰক্ষীয়ে কেৱল হত্যা কৰাৰ গোচৰহে ৰুজু কৰিছিল তেওঁলোকে কিন্তু ধৰ্ষণৰ গোচৰ ৰুজু কৰিবলৈ বিচৰা নাছিলে এয়া কিহৰ কাৰণে আমি ক'ব লাগিব ইউ পিৰ আৰক্ষীৰ মানসিকতাই প্ৰশাসন ব্যৱস্থা সেই ধৰ্ষণৰ ৰুজু কৰা নাছিল কেৱল দলিত শ্ৰেণীৰ আছিল বাবেই সেই শ্ৰেণী বিভাজনৰ কাৰণেই সেইটো কৰা হৈছিল প্ৰশ্ন উত্থাপিত হৈছিল আগবঢ়াই লৈছো बस इतना सा मुझे बता, बता दीजिए मैं, मैं मैं क्राइम ब्रांच में बाहर ऐसी हूँ अभी आपने मुझे बोला कि नहीं बॉडी नहीं है क्या है सर बॉडी है कि नहीं है मेरी ड्यूटी यहाँ पर है आप लोगों को इस बताने के लिए की आप लोग आगे ना बढ़े बस यहाँ आगे नहीं बढ़ रही हूँ आप मुझे बता दीजिए क्या आप इस बारे में डीएम साहब ऐसी पूछ आई है डीएम साहब ऐसी आपकी बात हुई है डीएम साहब ऐसी बात हुई है आपकी डीएम साहब ऐसी बात हुई आपकी डी एम साहब ऐसी बात हुई आपकी डी साहब ऐसी बात हुई आपकी सर ये क्या चल रहा है डीएम साहब ऐसी बात हुई है आपकी कितनी डीएम साहब ऐसी बात हुई है आपकी बात नहीं सही

এটা সঁচাকৈ এটা আচৰিত ধৰণৰ ভিডিঅ' য'ত মানে আৰক্ষীয়ে ফালৰি কাটিবলৈ চেষ্টা কৰা হৈছে আৰু আমি ইতিমধ্যে গম পাইছোঁ যে সেই যুৱতীগৰাকীৰ মৃতদেহটো পৰ্যন্ত নিজৰ ঘৰৰ মানুহক তেওঁলোকৰ নজনোৱাকৈয়ে জ্বলাই দিয়া হৈছে সেইটো এটা তাতোকৈ আটাইতকৈ ভয়ংকৰ ঘটনা আৰু এই সমস্ত পৰিস্থিতিটো আমি যদি পৰ্যবেক্ষণ কৰোঁ তেতিয়াহ'লে আমাৰ আমি মনত পৰিব আমাৰ দুহেজাৰ বাৰ চনৰ কথা নিৰ্ভয়া কাণ্ডৰ কথা যিসময়ত দেশৰ লগতে বাহিৰতো নিৰ্ভয়া কাণ্ডই ইমান বিস্তাৰভাৱে প্ৰভাৱ বিস্তাৰ কৰিছিলে কিন্তু সেই পৰিপ্ৰেক্ষিতত আজিৰ এই ঘটনাটোৱে যিমান প্ৰভাৱ বিস্তাৰ কৰিব লাগিছিলে সিমান কিন্তু কৰা নাই দেশত গোটেই সম সমগ্ৰ দেশত নাৰীৰ সুৰক্ষা লৈ সেই প্ৰশ্নবোধকটো আমাৰ এতিয়াও আছে আৰু এই ক্ষেত্ৰত এইখিনিতে মই আৰু এটা কথা ক'ব বিচাৰোঁ যিসময়ত যিদিনাখন নিৰ্ভয়াকাণ্ড হৈছিলে নিৰ্ভয়া ধৰ্ষণৰ যিটো ঘটনা সংঘটিত হৈছিলে সেই সময়ত সেই একেটা একেদিনাই আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ মেঘালয়তো এগৰাকী নাৰী এগৰাকী যুৱতী ধৰ্ষণ হৈছিলে তাই সেইগৰাকী যুৱতীয়ে উইণ্টাৰ ফেষ্টিভেললৈ গৈছিলে আৰু ষোল্লজনীয়া দলীয় ধৰ্ষণত লিপ্ত হ'ব লগা হৈছিলে দলীয় ধৰ্ষণ হৈছিলে আৰু আমাৰ ভাৰতবৰ্ষত প্ৰতি বিছ মিনিটত এগৰাকী নাৰী ধৰ্ষণ হয় গতিকে সেই আৰু এটা মোৰ ওচৰত এন চি আৰ বিৰ তথ্য অনুসৰি এটা কথা মই জনাব বিচাৰোঁ যিদিনাখন নিৰ্ভয়াৰ ধ নিৰ্ভয়া ধৰ্ষণৰ যিটো কাণ্ড সংঘটিত হৈছিলে সেইদিনাখন গোটেই ভাৰতবৰ্ষতে আঠষষ্ঠিগৰাকী যুৱতীৰ ধৰ্ষণ হৈছিলে নিৰ্ভয়া কাণ্ডটো লৈ পেলাই ইমান দিন এটা যিটো কাণ্ড চলি থাকিলে তাৰ পিছত সেই দোষীসকলক শাস্তি দিয়া হ'ল কিন্তু সেই বাকী কেইগৰাকী যুৱতীৰ লগত কি হ'ল তেওঁলোকৰ লগত যে ধৰ্ষণ হৈছিলে সেই যুৱতীগৰাকীয়ে কিন্তু ন্যায় পালে নে নাই এনেধৰণৰ প্ৰশ্ন বহুত আছে যিসময়ত সমগ্ৰ দেশতে নিৰ্ভয়া কাণ্ড লৈ পেলাই প্ৰভাৱ বিস্তাৰ কৰি আছিলে সেই যুৱতীগৰাকী কিন্তু ন্যায়ৰ পৰা হয়তো ক'ৰবাত বঞ্চিত হ'ল আমাৰ অসমতো তেনে ঘটনা আমি প্ৰায়ে শুনি থাকোঁ প্ৰতি বিছ মিনিটত ভাৰতত য'ত নাৰী ধৰ্ষণ হয় সংঘটিত অধিকাৰী মই এইখিনিতে এটা প্ৰশ্ন উত্থাপন কৰিব বিচাৰিম বা কথা মই আনিব বিচাৰিম ইয়াৰ মাজতে যে প্ৰতিবাদ প্ৰতিবাৰে দেখিবলৈ পোৱা যায় যে যেতিয়াই এনেধৰণৰ ঘটনা সংঘটিত হয় তেতিয়াই সৰব হৈ পৰা পৰিলক্ষিত হয় যে বিশেষভাৱে ছ'চিয়েল মিডিয়াত বা কোনো কোনো ৰাজপথলৈ ওলাই অহা পৰিস্থিতিৰ উদ্ভৱ হয় যি নিৰ্ভয়াকাণ্ড আছিল দেখিবলৈ পোৱা গৈছিল যে সমগ্ৰ দেশজুৰি এক অতি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছিল সকলোৱে প্ৰতিবাদ কৰিছিল ছ'চিয়েল মিডিয়াই হওক বা ৰাজপথলৈ ওলাই আহিয়েই হওক কিয় আমাৰ দেশৰ ন্যায়িক ব্যৱস্থা ইমান পৰ্যায়লৈ কি নে প্ৰতিবাদ কৰিলেহে এগৰাকী দুখীয়ে শাস্তি লাভ কৰে কিন্তু সেই নিৰ্ভয়াকাণ্ডৰ তুলনাত কিন্তু দলিত সম্প্ৰদায়ৰ যি গৰাকী যুৱতী ধৰ্ষিত হৈছে কালিৰ দিনটোত মৃত্যু খাব দি লৈছে এই ঘটনাটোত কিন্তু দেখিবলৈ পোৱা নাই তেনেধৰণৰ চৰ্চা সংবাদ মাধ্যমে যেনেধৰণৰ শিৰোনাম দখল কৰিব লাগিছিল এই বিষয়টোলৈ নতুবা যেনে ধৰণে মহিলা সুৰক্ষাৰ সৈতে মাত মাতি থকা যি লোকসকলে যেনেধৰণে মাত মাতিব লাগিছিল কিন্তু সেই তেনেকুৱা ধৰণৰ পৰিস্থিতি কিন্তু এই মুহূৰ্তত দেখিবলৈ পোৱা নাই কি কাৰণ হব পাৰে যে প্ৰতিবাদ কৰিলেহে আচলতে এগৰাকী দুখীয়ে শাস্তি পায় নেকি এনেধৰণৰ কিন্তু প্ৰশ্ন এতিয়া সকলোৰে মনত উদয় হোৱাটো স্বাভাৱিক কথা এই সন্দৰ্ভত আপুনি কি কব বিচাৰিব এয়া আচলতে খুব লজ্জাজনক কথা কাৰণ এনেকুৱা ধৰণৰ বিষয়ত আচলতে প্ৰতিবাদ কৰিলেহে যে শাস্তি পাব সেয়া কেতিয়াও হ'ব নালাগে এয়া কেৱল নাৰীৰ কাৰণে নহয় এয়া এখন এখন দেশৰ কাৰণে এখন সমাজৰ কাৰণে আচলতে এইটো এটা ক'লা দাগ যে এই বিষয়সমূহ লৈ পেলাই আমি প্ৰতিবাদ কৰিলেহে যে তেনেকুৱা হ'ব আৰু প্ৰতিবাদ কৰাৰ পিছতো কিমানে ন্যায় পাইছে সেয়া যথেষ্ট প্ৰশ্ন সেই সেই ক্ষেত্ৰতো প্ৰশ্ন আছে প্ৰতিবাদৰ পিছত পিছতো নহয় সেই সেই যিটো নিৰ্ভয়া কাণ্ড হ'ল তাৰ পিছতেই আকৌ সেই দোষীক শাস্তি দিয়াৰ পিছতো সেই ধৰণৰ ধৰ্ষণৰ কাণ্ড আৰু বেছি বাঢ়ি গ'ল আমি বেছিকৈ শুনিবলৈ পালোঁ দুহেজাৰ তেৰ চনত মুম্বাইত সংঘটিত হ'ল দুহেজাৰ দুহেজাৰ চৈধ্য চনত ইউ পিত সংঘটিত হৈছিলে তামিলনাডুত দুহেজাৰ পোন্ধৰ চনত প্ৰতি প্ৰতি বছৰেই প্ৰতিদিনেই আমি ধৰ্ষণৰ কাণ্ড আৰু বেছিকৈ সংঘটিত হ'ল আৰু কেৱল মাত্ৰ আমি প্ৰতিবাদ কৰি বা ছ'চিয়েল মিডিয়াত কিবা এটা লিখিলেই যে তাৰ সেইটোৰ উচিত শাস্তি হ'ব বা উচিত সেইটো সেইটো এটা ধৰণ বুলি ক'ব নোৱাৰি আচলতে আমাৰ আইনী ব্যৱস্থাটো এনেকুৱা ধৰণৰ আৰু কঠোৰ হোৱা উচিত যিটো যেনেকুৱা ধৰণৰ আইনী ব্যৱস্থা ল'লে শাস্তি দোষীয়ে খুব ভয় খাব হয়তো আমি ফাষ্ট্ৰেক আদালতলৈ নিব লাগে এনেধৰণৰ গোচৰসমূহ নহয় বা গণ আদাল গণ আদালতলৈ আমি নিব লাগে এনেধৰণৰ কঠোৰ শাস্তি হ'ব লাগে যি শাস্তিটো দেখাৰ লগে লগে যি শাস্তিৰ কথা মনলৈ আহিলে দোষীসকল দোষীসকলে ভয় খাব হয় ভাবিবলৈ বাধ্য হব যে দ্বিতীয়বাৰ এনে কাণ্ড সংঘটিত কৰিব দহ বাৰ যাতে ভাবে তেনেধৰণৰ শাস্তি অহাটো খুবেই প্ৰয়োজন এতিয়া মুহূৰ্তত আৰু এইবাৰ আহিছো আমি পৰিমিতা চেতিয়াৰ কাষলৈ পুনৰ এবাৰ আহ যিয়ে যিহেতু আমি উত্থাপন কৰিছিলো যে পৰৱৰ্তী প্ৰশ্নটো পূৰ্বতে প্ৰশ্নটো উত্থাপিত কৰিছিলো যে প্ৰতিবাদ প্ৰতিবাদ কৰাৰ পাছতহে এগৰাকী দোষী শাস্তি লাভ কৰে নেকি কিয় প্ৰতিবাদমুখী হৈ পৰিছে দোষীৰ শাস্তি প্ৰক্ৰিয়াটো আমি যদি ইৰাণলৈ চাওঁ আমি যদি উত্তৰ কোৰিয়ালৈ চাওঁ তেনেহ'লে দেখিবলৈ পাম যে ইৰাণত এগৰাকী ধৰ্ষণকাৰীক এক ধৰ্ষণকাৰীক গুলীয়াই হত্যা কৰাৰ নিৰ্দেশনা আছে উত্তৰ কোৰিয়ালৈ যদি চাওঁ উত্তৰ কোৰিয়া ইৰাণত ক্ষমা কৰিব ইৰাণত যদি চাওঁ তেনেহ'লে শিল দলিয়াই হত্যা কৰিব লাগে ধৰ্ষণকাৰীক আৰু আমি উত্তৰ কোৰিয়াৰ যদি দৃশ্যপট চাওঁ তেনেহ'লে দেখিম যে উত্তৰ কোৰিয়াত একোজন ধৰ্ষণকাৰীক গুলীয়াই হত্যা কৰা হয় আমি যদি ইউ এৰ দৃশ্যপট চাওঁ তেনেহ'লে প্ৰতিগৰাকী ধৰ্ষণকাৰীক মৃত্যুদণ্ডৰে বিহা হয় আৰু ফাঁচিৰ ধনকাৰীক কিন্তু আমাৰ দেখিবলৈ পোৱা গৈছে যে যি ন্যায়িক ব্যৱস্থা দীৰ্ঘ বিৰতিৰ অন্ততহে একো একোজন দুখীয়ে আহ শাস্তি পায় কিন্তু বহু দুখী কিন্তু আইনৰ সুৰুঙাৰ পৰা কিন্তু তেওঁ ফালৰি কাটি বা হাত সাৰি গুচি যায় এই সন্দৰ্ভত আপুনি কি প্ৰতিক্ৰিয়া জনাব এক উল্লেখযোগ্য প্ৰশ্ন আচলতে প্ৰতিবাদ মুখৰ হলেই নহ'ব প্ৰতিবাদৰ যিটো ৱে বা ৰাস্তা বা পথ সেইটোৰ জৰিয়তে যাতে আমি পৰিৱৰ্তন এটা আনিব পাৰোঁ আচলতে আপুনি উল্লেখ কৰিছে ইউ এ ই কোৰিয়া উত্তৰ কোৰিয়া আৰু ইৰাণৰ যি ধৰ্ষণকাৰীৰ যি শাস্তি সেই শাস্তি বিহাৰ যি তেওঁলোকৰ যেনেধৰণে তেওঁলোকে শাস্তি বিহে ধৰ্ষণকাৰীক তেওঁলোকে কিন্তু সময় লয় খুব বেছি এসপ্তাহ তেনেকুৱা ধৰণৰ উল্লেখযোগ্য শাস্তি এইখন দেশত কিমান হৈছে কিন্তু তাৰ সলনি পোৱা গৈছে যে প্ৰতিদিন প্ৰতি সময়ত অহৰহ ধৰ্ষিতা হৈয়ে আছে এগৰাকী নাৰী সেয়া লাগিলে যুৱতীয়ে হওক সেয়া লাগিলে কণমানি তিনিবছৰীয়া কন্যাই হওক সেয়া লাগিলে এগৰাকী বৃদ্ধাই হওক গতিকে এনেধৰণৰ উল্লেখযোগ্য শাস্তিৰ অভাৱত প্ৰতিবাদমুখৰ যেতিয়া হৈ পৰে নাৰী শক্তি জাগি উঠে অন্যথা সমাজৰ অন্যান্য দল সংগঠন উঠি আহে প্ৰতিবাদমুখৰ হৈ পৰে ছ'চিয়েল মিডিয়াৰ সকলো ছ'চিয়েল মিডিয়াত প'ষ্ট কৰে সকলোৱে যে প্ৰতিবাদ সাব্যস্ত কৰে ছ'চিয়েল মিডিয়াৰ জৰিয়তে কিন্তু তাৰ পাছতো কোনো ধৰণৰ পৰিৱৰ্তন হোৱা দেখা নাযায় আচলতে পৰিৱৰ্তন শাস্তিৰ পৰিৱৰ্তন আমাক লাগে কি কি শাস্তিৰ পৰিৱৰ্তন লাগে এই মুহূৰ্তত প্ৰতিটো মুহূৰ্তত এগৰাকী নাৰী কেনেদৰে ধৰ্ষিতা লাঞ্চিতা হৈ আহিছে সেই নাৰীৰ শক্তিৰ যি নাৰীৰে যি মোৰ মতে ফাৰ্ষ্ট এক আদালতত যদিও ইয়াৰ শাস্তি বিষিবৰ বাবে এক খণ্ডেক সময়ৰ পূৰ্বে যোগী আদিত্যনাথে কৈছে যে ফাৰ্ষ্ট টেক আদালতত এই আদালত ইয়াৰ ৰায়দান হ'ব লাগে কিন্তু মই ভাবোঁ নাৰী শক্তিয়েই হওক বা যিয়েই হওক নাৰীয়ে লাঞ্চিতা হওক বা যিকোনো ক্ষেত্ৰতে নহওক যদি ফাৰ্ষ্টেগ আদালতৰ জৰিয়তে হ'লেও না নাইবা কোনো ক্ষেত্ৰতে যাতে দোষীক কোনোফালে কোনো ৰকমেই সুৰুঙাৰে সাৰি যাব নোৱাৰে তাৰ বাবে অতি উল্লেখযোগ্য শাস্তি বিহিব লাগে যি শাস্তি ইতিহাসত সদায় লিপিবদ্ধ হৈ থাকে আৰু সেই শাস্তিৰ সেই শাস্তি দেখি প্ৰতিজন এই পাপ পিপাসু মনৰ লোকৰ এই পাপ যি তেওঁলোকৰ মনত যি এটা বেয়া মনোভাৱ লৈ কুবুদ্ধি লৈ থকা এই মানুহবিলাকৰ মনত যাতে বাৰে বাৰে তেওঁলোকে শংকা শংকিত হয় যাতে এনে ধৰণৰ কাণ্ডৰ পৰা তেওঁলোক বিৰত থাকে এই মুহূৰ্তত মই আৰু এটা কথা জনাব বিচাৰিছো আপোনাক দুহেজাৰ ঊনৈশ চনত দেশত প্ৰতিদিনে সাতাশীটাকৈ ধৰ্ষণকাণ্ডৰ গোচৰ ৰুজু হৈছিল দুহেজাৰ ঊনৈছত মুঠ চাৰি লাখ পাঁচ হাজাৰ আঠশ ছয়াশীটা নাৰী নিৰ্যাতনৰ গোচৰ ৰুজু হৈছিল ৰাষ্ট্ৰীয় অপৰাধ ৰেকৰ্ড বিয়ৰ মতে দুহেজাৰ ওঠৰত তিনি লাখ আঠসত্তৰ হাজাৰ দুশ ছয়ত্ৰিছটা নাৰী নিৰ্যাতনৰ গোচৰ ৰুজু আৰু দুহেজাৰ ঊনৈছত বত্ৰিছ হাজাৰ তেত্ৰিছটা ধৰ্ষণ কাণ্ড সংঘটিত গতিকে মন কৰক এইবোৰ কিয় হৈছে কেৱল প্ৰতিবাদ কৰিলেই জানো প্ৰতিবাদ সাব্যস্ত কৰিলেই জানো এইবিলাক নাৰীয়ে এওঁলোক নাৰীয়ে পূৰ্বৰে পৰা কোনো ধৰ কোনো ক্ষেত্ৰতে জানো তেওঁলোকে প্ৰতিবাদ কৰাৰ জৰিয়তে জানো কোনো ন্যায় পাইছে কেৱল দামিনী মই পুনৰ কৈছোঁ দামিনী কাণ্ডৰ ন্যায়ৰ বাবে ৰায়দানৰ বাবে সেই শাস্তি বিহাৰ বাবে যি এক দীৰ্ঘকালীন সময়ৰ পৰিৱৰ্তন হ'ল মই ভাবোঁ যদি উপযুক্ত শাস্তি নিদিয়ে কেৱল ছ'চিয়েল মিডিয়াত প্ৰতিবাদ নাৰী শক্তি ওলাই অহা প্ৰতিবাদ নাইবা কোনো দল সংগঠনৰ প্ৰতিবাদে এনেধৰণৰ এই ধৰ্ষণ কাণ্ড বা অন্যান্য ধৰণৰ অপৰাধমূলক কামবোৰৰ মখিমূৰ কৰিব নোৱাৰে যেতিয়ালৈকে যোন কোনো এক ইতি উল্লেখযোগ্য শাস্তি প্ৰদান নকৰে গতিকে প্ৰতিবাদৰ সংজ্ঞা বেলেগ হওক অন্য হওক মোৰ মতে প্ৰতিবাদৰ সংজ্ঞা বেলেগ হওক প্ৰতিবাদ যি প্ৰতিবাদে সমাজৰ ধৰ্ষণ কাণ্ড হওক বা যিকোনো ধৰণৰ অপৰা অপৰাধজনিত কাণ্ড হওক সেই অপৰাধজনিত কাণ্ডসমূহৰ সমাজৰ পৰা যাতে নিশেষ কৰি এখন সুসংগত সমাজৰ প্ৰতিষ্ঠা কৰিব পাৰে হয় নিশ্চয়কৈ অপৰিমিতা চেতিয়া আপুনি এজন ধৰ্ষণকাৰীৰ উপযুক্ত শাস্তি কি বুলি ভাবে বা উপযুক্ত শাস্তি কেনেধৰণৰ হোৱা উচিত এজ এগৰাকী এক ধৰ্ষণকাৰী শাস্তি দিবলৈ আচলতে মই কোনো এগৰাকী ন্যায়পালিকা নহয় কিন্তু এগৰাকী সচেতন নাগৰিক হিচাপে মই ক'ব বিচাৰোঁ উপযুক্ত শাস্তি যিদৰে দিয়া হয় আপুনি পূৰ্বে উল্লেখ কৰিছে ইৰাক শিল দলিয়াই সেইগৰাকী ধৰ্ষণ সেইটো ধৰ্ষণকাৰীটোক হত্যা কৰা হয় উত্তৰ কোৰিয়াত ধৰ্ষণকাৰীক শাস্তি দিয়া হয় গুলীয়াই হত্যা কৰা হয় ঠিক সেইদৰে ইউ এ ইটো এসপ্তাহৰ সময়ৰ ভিতৰত এনেধৰণৰ শাস্তি দিয়া হয় যিটো শাস্তিত সেই নিৰ নাৰী নিৰ্যাতনকাৰী বা সেই ধৰ্ষণকাৰী সাৰ কেতিয়াও সাৰ পাই নুঠে আমাৰ অসমতো বা অসম আমাৰ ভাৰততো আমাৰ আমাৰ আইনতো এনে শাস্তি প্ৰযোজ্য কৰক যি শাস্তি দেখি আপোনাৰ মোৰ বা অন্যান্য লোকে নিশ্চয়কৈ সংহতি পুনৰ এবাৰ আহিছো কি কব এই সন্দৰ্ভত কেনেধৰণৰ গণ আদালতলৈ দিয়া উচিত মই ভাবো জনগনৰ ওচৰত যেনেকৈ শিল দলিয়াই পেলাই গুলীয়াই হত্যা কৰা যিখিনি কথা কৈছে সেইখিনি দেখিলে আচলতে মানুহৰ মনত এটা ভয় ভাৱ আহে ভয় খাব তেনেধৰণে আচলতে মই ভাবোঁ এজন সচেতন নাগৰিক হিচাপে যে জনগণৰ ওচৰলৈ সেই দোষীক দিয়া উচিত আগুৱাই দিয়া উচিত আৰু ন যদি সেইটো নহয় তেতিয়াহ'লে আমাৰ আইনী ব্যৱস্থা সলনি হোৱা উচিত কঠোৰ আইনী ব্যৱস্থা হ'ব লাগে হয় আইনী ব্যৱস্থা কটকটীয়া হোৱাৰ লগতে গণ আদালতৰ খুবেই প্ৰয়োজনীয়তা আছে আৰু প্ৰত্যক্ষ আচলতে সমূহ সময়ত আহক ধৰ্ষণকাৰী লগতে ৰাইজ আৰু এনেধৰণৰ যদিহে প্ৰেক্ষাপটৰ সৃষ্টি হয় দেশত তেনেহ'লে নিশ্চয়কৈ আশাবাদী আমি আশাবাদী যে নিশ্চয়কৈ এনেবোৰ ঘটনাৰ ম্লান পৰিব এনেবোৰ ঘটনা দূৰ হ'ব আমি এই মুহূৰ্তত পুনৰ যে কেনেধৰণৰ আচলতে মানসিকতা মানসিকতাৰ কথাটো আচলতে প্ৰথমতে আহি পৰে যে একোগৰাকী ধৰ্ষণকাৰীৰ যি মনোবৃত্তি এয়া আচলতে ভাষাৰে এয়া লিখি প্ৰকাশ কৰিব নোৱাৰি আচলতে কিয় হয় এনেধৰণৰ মনোভাৱ কেনেকৈ আহে তাৰ বাবে অভিভাৱকৰ দায়িত্ব কেনে হয় বা গোটেই পৰিয়ালটোৰ কোন আচলতে জগৰীয়া কোন এটা এটা অতি প্ৰশ্ন আমি প্ৰত্যেক দিন আমি সংবাদ কৰ্মীসকলে এনেবোৰ ঘটনা কিন্তু সংবাদ সংবাদৰ জৰিয়তে আমি ৰাইজৰ মাজলৈ উত্থাপন কৰোঁ কিন্তু প্ৰতিবাৰে যেনেধৰণৰ এনেধৰণৰ ঘটনা ৰাইজৰ মাজলৈ আমি প্ৰচাৰ কৰোঁ ৰাইজৰ মাজলৈ লৈ যাওঁ কিন্তু আমাৰ বুকো কঁপি উঠে আমি সংবাদ মাধ্যম হোৱাৰ পূৰ্বে আমি একো একো একোগৰাকী হৈছো নাৰী গতিকে আমাৰ বুকো কঁপি উঠে এনেবোৰ সংবাদ পৰিৱেশন কৰোতে এয়া কিন্তু আমি কবই লাগিব কিন্তু কিয় কেনে মানসিকতাৰ বাবে আচলতে এনেবোৰ কাণ্ড সংঘটিত হয় ইয়াৰ বাবে কোন জগৰীয়া কেনেধৰণৰ কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হলে আচলতে এনেবোৰ ঘটনা নিপাত যাব নাৰী সুৰক্ষিত হব কি কব সংহতি অধিকাৰী এয়া আচলতে আচলতে এনেধৰণৰ মানসিকতাক আমি মানসিক বিকৃতি বুলি ক'ব লাগিব মানসিক ৰোগ একো একো ধৰণৰ সেয়া আচলতে আমাৰ প্ৰতিটো বস্তুৱে এখন পৰিয়ালৰ পৰাই গঢ় লৈ উঠে সমাজখনৰ এটা আটাইতকৈ এটা সৰু ৰূপ হৈছে পৰিয়াল গতিকে আমি তেনেধৰণৰ বস্তুবোৰ আমি সৰুৰ পৰাই পৰ্যবেক্ষণ কৰা উচিত মই ভাবোঁ একো একোজন মানুহৰ যেতিয়া অকণমান হ'লেও কিবা এটা মানসিক অকণমান যিটো ভাৰসাম্যতা নোহোৱা ধৰণৰ কিবা যদি আমি কেতিয়াবা পৰিলক্ষণ কৰোঁ বা মানুহৰ লগত আচাৰ ব্যৱহাৰ কেনেকুৱা ধৰণৰ সেই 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 বস্তুবিলাকত যদি আমি কেতিয়াবা অকণমান যদি অস্বাভাৱিকতা দেখোঁ তেতিয়াহ'লে আমি হয়তো তেখেতক কেনেকৈ আৰু ভাল কৰিব পাৰি সেইবিলাক কথা চিন্তা কৰিব লাগে আমাৰ মনোৰোগ বিশেষজ্ঞ আছে তাৰ কাৰণে বিভিন্ন ধৰণৰ কথা বতৰা পাতিব লাগে এনেধৰণৰ বহুত ধৰণৰ ব্যৱস্থা আচলতে ল'ব পাৰি যদিহে আমি পৰ্যবেক্ষণ কৰোঁ যদিহে আমি মানুহৰ লগত মানুহ হৈ থকাৰ চেষ্টা কৰোঁ মানৱীয়তা বোধ বঢ়াবলৈ যদি আমি চেষ্টা কৰোঁ আজিকালি মানুহে মানুহ নহয় জন্তুৰ নিচিনা পিছাচৰ নিচিনা হৈ গৈছে তেনেকৈ মানুহে আচলতে নিজকে নিজে মানৱীয়তা বোধ কেনেকৈ বঢ়াব পাৰি সেইবিলাক নিজে ভাবিব লাগে আচলতে বা এখন পৰিয়ালৰ সেই বস্তুবিলাক পৰিয়ালৰ প্ৰত্যেকজন সদস্যই সেইখিনি কথা লক্ষ্য কৰিব লাগে

বা যিকোনো ক্ষেত্ৰতে যদি শাস্তিৰ ব্যৱস্থাটো ঘৰখনে বিহে তেতিয়াহ'লে যিকোনো এখোজ আগবাঢ়োতে আপুনি বাৰে বাৰে ভাবিব কিন্তু আমাৰ ধৰ্ষণ কাণ্ড বা নাৰী নিৰ্যাতন ক্ষেত্ৰখনক লৈ আচলতে সেই শাস্তি কণমানিকটোক দিয়া শাস্তিটোৱে শাস্তি নহয় মানৱীয় প্ৰমূল্যবোধৰ যি অৱ উত্থান প পতন পতন যি বৰ্তমান সময়ত ঘটিছে কিন্তু এই পতন হ'বলৈ হ'লে অনাগত দিনসমূহত আৰু এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ আৰু আশংকা আছে হয় আমি অনুষ্ঠানৰ শেষ পৰ্যায়লৈ প্ৰায় আহিছোঁ আমি এইখিনিতে যে এগৰাকী নাৰীয়ে আত্ম সুৰক্ষাৰ বাবে কেনেধৰণৰ সিদ্ধান্ত ল'ব লাগে বা কেনেধৰণে নিজকে বচাই ৰাখিব লাগে যেতিয়া এই নাৰী সুৰক্ষাৰ কথাটো কিন্তু বা আত্মৰক্ষাৰ কথাটো কিন্তু এই মুহূৰ্তত এটা অতি গুৰুত্বপূৰ্ণ কথা বুলি উল্লেখ কৰিব লাগিব কাৰণ কেৱল ধর্ষণ কাণ্ড বুলিয়ে নহয় যিকোনো নাৰীৰ ওপৰত চলা যিকোনো অত্যাচাৰ মখিমূৰ কৰিবৰ কাৰণে নাৰীগৰাকীয়ে নিজকে কেনেধৰণেৰে আচলতে গঢ়ি তুলিব লাগিব সেয়া কিন্তু আটাইতকৈ লক্ষণীয় দিশ সংসদীয় অধিকাৰী এই সন্দৰ্ভত আপুনি কি ক'ব কেনেকৈ আত্মৰক্ষাৰ বাবে নাৰী এগৰাকীয়ে শক্তিশালী কৰি তুলিব নিজকে প্ৰথমতেতো নাৰীয়ে নিজকে সমাজত নিজকে সমান বুলি ভাবিব লাগে মানসিকভাৱে তেওঁ সক্ষম বুলি ভাবিব লাগে মানসিক জোৰ থাকিব লাগে আৰু তাৰপিছতেই নিজে শাৰীৰিকভাৱে আৰু বেছি সবল হ'বলৈ আজিকালি বহুত ধৰণৰ শিক্ষা গ্ৰহণ কৰিব পাৰে মিক্স মাৰ্চিয়েল আৰ্টছ আছে বিভিন্ন ধৰণৰ শিকা শিক্ষা ল'ব লাগে যাতে পৰিস্থিতিৰ সন্মুখীন সৰুৱাব নোৱাৰে গতিকে প্ৰবল আত্মবিশ্বাস গঢ়ি তোলক প্ৰবল মানসিক শক্তি গঢ়ি তোলক আৰু প্ৰতিটো ক্ষেত্ৰতে যোগাত্মক চিন্তাধাৰাৰে আগবাঢ়ক কিন্তু মনত ৰাখিব দোষীক শাস্তি বিষাৰ যি প্ৰতিবাদ প্ৰতিবাদৰ ধাৰা সলনি কৰক আৰু প্ৰতিজনী ছোৱালীক প্ৰতিজনী যুৱতীক প্ৰতিগৰাকী কন্যাক সৰুৰে পৰা মানসিকভাৱে শিক্ষা ঘৰখনেই কিন্তু দিব লাগিব হয় ঘৰখনৰ পৰাই আচলতে আৰম্ভ হ'ব লাগিব নাৰী সুৰক্ষাৰ প্ৰতিটো স্তৰ আমি ক'ব খুজিছো যে এনে পুনৰ নিৰ্লজ্জপাই যোৱা বিশ্ববাসীৰ আগত পুনৰবাৰ দেশক লজ্জানত কৰা ঘটনা এক সংঘটিত হৈছে এইবাৰ উত্তৰ প্ৰদেশত আমি দেশৰ প্ৰেক্ষাপটলৈ যদি চাওঁ বিভিন্ন সময়ত এনে বিশ্ববাসীৰ আগত লজ্জানত কৰা বহু কাণ্ড সংঘটিত হৈ আহিছে শেহতীয়াকৈ উত্তৰ প্ৰদেশত এই কাণ্ড সংঘটিত হৈছে যুৱতীক দলবদ্ধভাৱে ধৰ্ষণ কৰা হৈছে আৰু ধৰ্ষণ কৰাৰ কেইবাদিন উকলি যোৱাৰ পাছতো কিন্তু সংঘটিত হৈছিলৰ প্ৰদেশ আৰক্ষীয়ে অতি নিৰ্লিপ্ততাৰিগৰাকী যুৱতীয়ে যুৱতী ধৰ্ষণ কাণ্ডৰ বলি হৈছিল সেই যুৱতীগৰাকীয়ে আহ যুৱতীগৰাকীয়ে কিন্তু বা যুৱতীগৰাকীৰ পৰিয়ালে ভাষ্য় দিছে যে তেওঁলোকৰ যেনেধৰণৰ আচলতে আস্থা হব লাগিছিলে আহ প্ৰশাসনৰ ওপৰত আৰক্ষীৰ ওপৰত যেনেধৰণৰ আস্থা থাকিব লাগিছিলে সেই আস্থা কিন্তু সমোল আঞ্চছে নাই তেওঁলোকে যেনেধৰণৰ

একোগৰাকী নাৰী সবল হবলৈ নাৰী কেতিয়া অবলা নহয় নাৰী কেতিয়াও নহয় শক্তিশালী গতিকে আত্ম সুৰক্ষাৰ কথাটো আহ প্ৰতিগৰাকী নাৰীয়ে উপলব্ধি কৰিব লাগিব মৰ্মে মৰ্মে যিটো তেওঁৰ মুখত তেওঁৰ সন্মুখত যি শত্ৰু পক্ষ থাকে সেই শত্ৰুপক্ষক দমন কৰিবলৈ কিন্তু এগৰাকী নাৰী নিজে সবল হব লাগিব আৰু তেনেধৰণে স্বাৱলম্বী হব হোৱাটো অতি প্ৰয়োজন গতিকে সমাজন হ'ব লাগিব একোগৰাকী নাৰী সচেতন হ'ব লাগিব আৰু সকলো যেতিয়া সচেতন হ'ব যেতিয়া ন্যায়িক ব্যৱস্থাটো অধিক কটকটীয়া হ'বই লাগিব ইতিমধ্যেসকলে এই কথা উল্লেখ কৰিছে এয়া সতীৰ্থসকলে বুলি নহয় প্ৰতিগৰাকী প্ৰতিগৰাকী লোকে বিচাৰে যি দেশৰ যি আইনী ব্যৱস্থা সেয়া অধিক কটকটীয়া হওক ইৰাণ ইউ এ ইৰ দৰে ঘটন ন্যায়িক ব্যৱস্থা হওক ধৰ্ষণকাৰীক প্ৰতিটো মুহূৰ্তত ধৰ্ষণকাৰী আচলতে তৎ মুহূৰ্তত ধৰ্ষণকাৰীৰ দোষী সাব্যস্ত হওক বা ধৰ্ষণকাৰীৰ উচিত তদন্ত হওক মৃত্যুদণ্ডেৰে দণ্ডিত হওক প্ৰতিগৰাকী ধৰ্ষণকাৰী সেয়া প্ৰত্যেকে বিচাৰে আমিও বিচাৰোঁ আমি আহ্বান জনাইছো দেশত নিপাত যাওক এনেবোৰ ঘটনা নাৰী অবলা নহয় নাৰীৰ দুৰ্বলা নহয় আমি পুনৰবাৰ উল্লেখ কৰিছো নাৰী সদায় নাৰী হৈ জিলিকি থাকক নাৰীৰ ওপৰত চলি অহা যি অমানৱীয় অত্যাচাৰ এনেবোৰ ঘটনা নিপাত যাওক গতিকে সকলো সচেতন হওক নাৰী সচেতন হওক সমাজ সচেতন হওক সকলো সচেতন হওক আৰু এই মুহূৰ্তৰ পৰা মই চিম্পীয়ে বিদায় লৈছো ধন্যবাদ